নমস্কাৰ সকলোকে হাইস্কুল মেথ এণ্ড ছাইন্সলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ বিজ্ঞানৰ এক নম্বৰ অধ্যায় উদ্ভিদৰ পৰিপুষ্টি এই পাঠটোৰ অনুশীলনীৰ প্ৰশ্নোত্তৰকেইটা এতিয়া আমি যাওঁ অনুশীলনীৰ প্ৰশ্নোত্তৰলৈ প্ৰথম প্ৰশ্নটো আমাক দিছে জীৱই খাদ্য কিয় গ্ৰহণ কৰা প্ৰয়োজন আমি উত্তৰটো লিখিছোঁ জীৱই খাদ্য গ্ৰহণ কৰা প্ৰয়োজন কাৰণ এক নম্বৰ পইণ্ট খাদ্যই বৃদ্ধিত সহায় কৰে দুই নম্বৰ পইণ্ট খাদ্যই শক্তি যোগান ধৰে যাৰ ফলত খোজ কঢ়া দৌৰা পস্তু কঢ়িওৱা আদি কামবোৰ কৰাত সহায়ক হয় তিনি নম্বৰ পইণ্টটো লিখিছোঁ খাদ্যই ৰোগ প্ৰতিৰোধ কৰাৰ লগতে স্বাস্থ্যৱান কৰি ৰাখে এতিয়া চোৱা উত্তৰটো মই তিনিটা পইণ্টত লিখিলোঁ তোমালোকেও এনেদৰে পইণ্ট ৱাইজ লিখিবলৈ চেষ্টা কৰিবা পইণ্ট ৱাইজ লিখিলে মনত ৰাখিবলৈ সুবিধা হয় পৰীক্ষাত লিখিবলৈও সুবিধা হয় এতিয়া পৰীক্ষাত যদি তিনি নম্বৰ দিয়ে তিনিওটা পইণ্ট লিখিবা যদি দুই নম্বৰ দিয়ে ইয়াৰ পৰা দুটা পইণ্ট লিখিবা পাৰ্থক্য লিখা পৰজীৱী আৰু মৃতজীৱী এতিয়া পৰজীৱী আৰু মৃতজীৱীৰ পাৰ্থক্য আমি তালিকা আকাৰে দেখুৱাইছোঁ পৰজীৱী যাৰ প্ৰথম পইণ্টটো লিখিছোঁ পৰজীৱীবোৰে জীৱিত উদ্ভিদ বা প্ৰাণীৰ পৰা খাদ্য আহৰণ কৰে মৃতজীৱীবোৰে মৃত আৰু গেলা পচা বস্তুৰ পৰা খাদ্য আহৰণ কৰে পৰজীৱীৰ আমি উদাহৰণ লিখিছোঁ অমৰলতা আৰু মৃতজীৱীৰ উদাহৰণ আমি লিখিছোঁ ভেঁকুৰ তিনি নম্বৰ পাতত চেতুসাৰৰ উপস্থিতি চাবলৈ তুমি কেনেদৰে পৰীক্ষা কৰিবা এতিয়া এনে এটা পৰীক্ষা আমি ষষ্ঠ শ্ৰেণীটো পাইছিলোঁ সেই পৰীক্ষাটোৰ আলমতে আমি উত্তৰটো লিখিছোঁ এনেদৰে দুজোপা টাবত ৰোৱা একেজাতীয় উদ্ভিদ লোৱা হ'ল ইয়াৰে এজোপা উদ্ভিদ বাসত্তৰ ঘণ্টাৰ বাবে আন্ধাৰত ৰখা হ'ল আনজোপা উদ্ভিদ সূৰ্যৰ পোহৰত ৰখা হ'ল এতিয়া প্ৰতিজোপাৰ পৰা এটাকৈ পাত আনি আয়ডিন দ্ৰব্য যোগ কৰা হ'ল আন্ধাৰত ৰখা উদ্ভিদজোপাৰ পাতৰ ৰং গাঢ় গাঢ় নীলা পোৱা নগ'ল কিন্তু পোহৰত ৰখা উদ্ভিদজোপাৰ পাতৰ ৰং গাঢ় নীলা পোৱা গ'ল ইয়েই চেতসাৰৰ উপস্থিতি প্ৰমাণ কৰে এতিয়া পৰীক্ষাত যদি আহে তোমালোকে এনেদৰে লিখিবা চাৰি নম্বৰ সেউজীয়া উদ্ভিদৰ খাদ্য সংশ্লেষণ প্ৰক্ৰিয়াৰ এটা চমু বৰ্ণনা দিয়া আমি জানো যে উদ্ভিদৰ খাদ্য সংশ্লেষণ প্ৰক্ৰিয়াক ক হয় শালোক সংশ্লেষণ প্ৰক্ৰিয়া ইয়াক আমি লিখিছোঁ উত্তৰটো এনেদৰে শালোক সংশ্লেষণ প্ৰক্ৰিয়াত পত্ৰ হৰিত থকা পাতৰ কোষবোৰে সূৰ্য ৰশ্মিৰ উপস্থিতিত কাৰ্বন ডাই অক্সাইড আৰু পানী ব্যৱহাৰ কৰি কাৰ্বহাইড্ৰেট প্ৰস্তুত কৰাৰ লগতে অক্সিজেন গেছ উৎপন্ন কৰে এতিয়া মন কৰা কি কি ব্যৱহাৰ কৰে কাৰ্বন ডাই অক্সাইড আৰু পানী কি উৎপন্ন হয় কাৰ্বহাইড্ৰেট আৰু অক্সিজেন গেছ এতিয়া প্ৰক্ৰিয়াটো এটা সমীকৰণৰ সহায়ত এনেদৰে প্ৰকাশ কৰিব পাৰি আমি লিখিছোঁ শব্দ সমীকৰণ আকাৰে কাৰ্বন ডাই অক্সাইড যোগ পানী উৎপন্ন হৈছে কাৰ্বহাইড্ৰেট যোগ অক্সিজেন এতিয়া চোৱা কাৰচিনডালৰ ওপৰৰ ফালে লিখিছোঁ সূৰ্যৰ ৰশ্মি আৰু তলত লিখিছোঁ পত্ৰহৰিত অৰ্থাৎ পত্ৰহৰিদে সূৰ্যৰ ৰশ্মিৰ পৰা শক্তি আহৰণ কৰিব আৰু এই শক্তি খাদ্য সংশ্লেষণৰ কাৰণে ব্যৱহাৰ হ'ব পাঁচ নম্বৰ চিত্ৰৰ সহায়ত দেখুওৱা যে উদ্ভিদবোৰ খাদ্যৰ মূল উৎস এতিয়া আমি আৰম্ভ কৰিছোঁ এনেদৰে প্ৰথম লিখিছোঁ সৌৰশক্তি আমি জানো যে সূৰ্য সকলোবোৰ শক্তিৰ মূল এই সূৰ্যৰ পৰা শক্তি আহৰণ কোনে কৰিব সেউজীয়া উদ্ভিদে সেউজীয়া উদ্ভিদক খাদ্য হিচাপে কোনে গ্ৰহণ কৰিব ত্ৰিনভোজীয়ে ত্ৰিনভোজিবোৰক খাদ্য হিচাপে গ্ৰহণ কৰিব মাংসভোজীয়ে আৰু সেউজীয়া উদ্ভিদ ত্ৰিনভোজি আৰু মাংসভোজি এই আটাইবোৰ মৰাৰ পাছত সিহঁতৰ বিয়োজন ঘটাব বিয়োজকে এতিয়া আমি এটা চিত্ৰৰ সহায়ত চাম প্ৰথমতে আমি দেখিছোঁ উদ্ভিদ যাক ভক্ষণ কৰিছে ত্ৰিনভোজি হৰিণে হৰিণক ভক্ষণ কৰে মাংসভোজি বাঘে পাছৰটোত চোৱা যি ঘাঁহ বন তাক খাদ্য হিচাপে লয় ফৰিঙে ফৰিঙক খাই ভেকুলীয়ে ভেকুলীক খাই সাপে আৰু সাপক খাই ঈশ্বৰাই ইগলে তাৰ পাছৰতো চোৱা যি উদ্ভিদ তাক এটা পোকে খায় তাক মাছে খায় আৰু মাছক বগলীয়ে খায় আমি দেখা পাইছোঁ যে প্ৰত্যেকে পৰোক্ষ বা প্ৰত্যক্ষভাৱে উদ্ভিদৰ ওপৰতে খাদ্যৰ কাৰণে নিৰ্ভৰ কৰে প্ৰথমৰ পৰা চোৱা শেষলৈকে আৰম্ভণি হয় উদ্ভিদৰ পৰাই সেয়েহে আমি কওঁ উদ্ভিদবোৰ হ'ল খাদ্যৰ মূল উৎস ছয় নম্বৰ খালী ঠাই পূৰ কৰা সেউজীয়া উদ্ভিদক ডেজ বোলা হয় যিহেতুকে সিহঁতে নিজৰ আহাৰ নিজে প্ৰস্তুত কৰে এতিয়া আমি খালী ঠাইত লিখিম ছ পক্ষী বানানটো চোৱা মন কৰিবা যদি তোমালোকৰ খালী ঠাই আহে এক নম্বৰ দিয়ে বানানটোৰ ওপৰতে গুৰুত্ব দিব যদি কিন্তু বানান ভুল কৰা নম্বৰ নাপাবা সেয়েহে তোমালোকে বানানকেইটাৰ ওপৰত গুৰুত্ব দিবা দুই নম্বৰ উদ্ভিদৰ দ্বাৰা সংশ্লেষিত খাদ্যসমূহ ডেজ হিচাপে সঞ্চিত হৈ থাকে আমি জানো শালু সংশ্লেষণত কি উৎপন্ন হয় কাৰ্বহাইড্ৰেট এই কাৰ্বহাইড্ৰেট পাছত শ্বেটসাৰ হিচাপে সঞ্চিত হৈ থাকে এই চেটসাৰো আচলতে এক প্ৰকাৰৰ কাৰ্বহাইড্ৰেটেই তোমালোকে উত্তৰটো মনত ৰাখিবা চেতসাৰ শালু সংশ্লেষণত সৌৰশক্তিক আহৰণ কৰি ৰখা ৰঞ্জক পদাৰ্থক ডেছ বোলা হয় আমি উত্তৰটো ক'ম পত্ৰ হৰিত শালু সংশ্লেষণৰ সময়ত উদ্ভিদে ডেছ লয় আৰু ডেছ এৰি দিয়ে আমি জানো দুবিধ গেছৰ কথা কাৰ্বন ডাই অক্সাইড গেছ লয় আৰু অক্সিজেন গেছ এৰি দিয়ে প্ৰথম খালী তাত লিখিবা কাৰ্বন ডাই অক্সাইড দ্বিতীয় খালী ঠাইত লিখিবা অক্সিজেন তলত দিয়াসমূহৰ নাম লিখা এবিধ পৰজীৱী উদ্ভিদ যাৰ কাণ্ড হালধীয়া মিহি আৰু নলিকা সদৃশ আমি জানো উত্তৰটো হ'ব অমৰলতা যিটো মই ৰঙা চিহি দি তলত লিখিছোঁ চোৱা সেইটো অমৰলতা শ নম্বৰ এবিধ উদ্ভিদ যি ছপষী আৰু পৰপক্ষী বা উভয় ধৰণে পৰিপুষ্টি গ্ৰহণ কৰে উত্তৰটো লিখিছোঁ কলচী উদ্ভিদ বা পতংগভোজি উদ্ভিদ বুলি লিখিলেও হ'ব পাতত থকা ছিদ্ৰ যিটোৰ সহায়ত উদ্ভিদে গেছ বিনিময় কৰে উত্তৰটো হ'ব পত্ৰ ৰন্ধ আঠ নম্বৰ শুদ্ধ উত্তৰত চিন্ধিয়া অমৰলতা অপশ্যন কেইটামান দিছে আমি চাওঁ ছপোষী পৰজীৱী মৃতজীৱী পোষকৰ উদাহৰণ আমি জানো অমৰলতা ই হ'ব পৰজীৱী আমি চিন্ধিলোঁ দুই নম্বৰটো খ নম্বৰ এবিধ উদ্ভিদ যি পোক পতংগক খাদ্য হিচাপে গ্ৰহণ কৰে অমৰলতা জবা ফুল কলচী উদ্ভিদ গোলাপ আমি অকণমান আগতে শিকিছিলোঁ কি হয় কলচী উদ্ভিদ স্তম্ভ একৰ লগত স্তম্ভ দুই মিলোৱা এতিয়া স্তম্ভ একত আমাৰ প্ৰথমটো দি আছে পত্ৰ হৰিত আমি চাওঁ স্তম্ভ দুই কাৰ লগত মিলে বেক্টেৰিয়া নহয় পৰপুষ্ট জীৱ নহয় কলচী উদ্ভিদ নহয় পাত পাতৰ লগত মিলিব কিয় পাতত থকা সৰু সৰু ছিদ্ৰ যিবোৰ পত্ৰ হৰিত পাতত থকা যি ৰঞ্জক পদাৰ্থ সিয়ে হ'ল পত্ৰ হৰিত পত্ৰহৰিত মিলিব পাতৰ লগত নাইট্ৰজেন ই মিলিব বেক্টেৰিয়াৰ লগত কিয় যে কি কিছুমান বেক্টেৰিয়াই চৰি নাইট্ৰজেন সঞ্চয়ন কৰে সেয়েহে আমি মিলাম নাইট্ৰজেন বেক্টেৰিয়া অমৰলতা অমৰলতা মিলিব পৰ জীৱী আমি অকণমান আগতে শিকিছিলোঁ প্ৰাণী প্ৰাণী হ'ল পৰ পুষ্ট জীৱ আৰু পোক পতংগ ই মিলিব কলচী উদ্ভিদৰ লগত কাৰণ কলচী উদ্ভিদ যাক কয় পতংগভোজি উদ্ভিদ বুলিও পোক পতংগক খাদ্য হিচাপে ভক্ষণ কৰে তেতিয়াহ'লে তেনেদৰে তোমালোকৰ মিলাবলৈ দিলে স্তম্ভ একৰ লগত স্তম্ভ দুই মিলাব পাৰিবা দহ নম্বৰ শুদ্ধ বাক্যত সু আৰু অশুদ্ধ বাক্যত অলিখা এক নম্বৰ শালু সংশ্লেষণ প্ৰক্ৰিয়াত কাৰ্বন ডাই অক্সাইড গেছ নিৰ্গত হয় আমি জানো শালু সংশ্লেষণ প্ৰক্ৰিয়াত কাৰ্বন ডাই অক্সাইড গ্ৰহণহে কৰে নিৰ্গত হয় অক্সিজেন সেয়েহে আমাক যিহেতু কাৰ্বন ডাই অক্সাইড নিৰ্গত হয় বুলি কৈছে আমি লিখিম উক্তিটো এটা অশুদ্ধ উক্তি যিবোৰ উদ্ভিদে নিজৰ আহাৰ নিজে প্ৰস্তুত কৰে সেইবোৰক মৃতজীৱী বোলা হয় সেইবোৰক স্বপষী বোলে যিহেতু মৃতজীৱী বুলি কৈছে আমি লিখিলোঁ অশুদ্ধ উক্তি তিনি নম্বৰ শাল শালো সংশ্লেষণত প্ৰটিন উৎপন্ন নহয় আমি জানো শালো সংশ্লেষণত কি উৎপন্ন হয় কাৰ্বহাইড্ৰেট প্ৰটিন উৎপন্ন নহয় বুলি কৈছে সেয়েহে আমি ক'ম শুদ্ধ উক্তি কাৰণ শালো সংশ্লেষণত প্ৰটিন উৎপন্ন নহয় চাৰি নম্বৰ শালো সংশ্লেষণ প্ৰক্ৰিয়াত সৌৰশক্তিক ৰাসায়নিক শক্তিলৈ পৰিৱৰ্তন হয় আমি অকণমান আগতে শিকিছিলোঁ ই হয় এটা শুদ্ধ শক্তি এঘাৰ নম্বৰ তলত দিয়াবোৰৰ পৰা শুদ্ধটো বাছি উলিওৱা শাল সংশ্লেষণৰ বাবে উদ্ভিদৰ কোনটো অংশই বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰে অপশ্যনকেইটা দিছে মূল ৰুম পত্ৰ ৰন্ধ পাতৰ শিৰা আৰু বৃত্তি আমি জানো উত্তৰটো হ'ব পত্ৰ ৰন্ধ বাৰ নম্বৰ তলত দিয়াসমূহৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিওৱা উদ্ভিদে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড তলৰ কোনটো অংশৰ জৰিয়তে গ্ৰহণ কৰে অপশ্যন ডি যে শিপা কাণ্ড ফুল পাত আমি জানো উত্তৰটো হ'ব পাত এতিয়া অনুশীলনীৰ আমি আটাইকেইটা প্ৰশ্নৰ উত্তৰ আলোচনা কৰিলোঁ ইয়াতো যদি তোমালোকৰ কিবা সন্দেহ থাকে কিবা নুবুজাকৈ থাকে কমেণ্ট বক্স বক্সত মোক সুধিবা মই উত্তৰ দিবলৈ চেষ্টা কৰিম ধন্যবাদ